নমস্কাৰ, মই নিভা শইকীয়াই আপোনালোক সকলোকে আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনালোঁ। আজি আমাৰ অনুষ্ঠানৰ বিষয় হৈছে শিক্ষকতা, জনপ্ৰিয়তা আৰু সাংস্কৃতিক দায়বদ্ধতা। অনুষ্ঠানটিত অংশগ্ৰহণ কৰিবলৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ আমাৰ সকলোৰে পৰিচিত স্বনামধন্য তথা নামজ্বলা আৰু প্ৰৱাসী অসমীয়া ডক্টৰ দিলীপ কুমাৰ দত্ত। ছাৰ, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। ধন্যবাদ ছাৰ। আপুনি যিহেতু অংক বিষয়টোকে সাৰথি কৰি অংক বিষয়টোৰে বৃত্তি আৰম্ভ কৰিলে আৰু জনাত আপুনি এজন জনপ্ৰিয় শিক্ষক। এতিয়া কথা হ'ল, অংক বিষয়টো বহুতেই বৰ জটিল বিষয় বুলি ধৰি লয় আৰু বহুতেই বৰ সহজ বিষয় বুলি ধৰি লয়। তাৰমানে কিছুমানৰ কাৰণে ই এটা ভয় লগা বিষয় আৰু কিছুমানৰ কাৰণে এইটো খেলৰ দৰে সহজ বিষয়। কেনেকৈ এই জটিল বুলি ভবা ছাত্ৰ ছাত্ৰীসকলক সহজ বুলি ভাবিবলৈ বাধ্য কৰাব পাৰি, তাৰ কৌশলটোৰ বিষয়ে কওকচোন। তাৰ ঠিক কৌশল বুলিব নোৱাৰি, যিজন পৰম্পৰা আছে অংক বিষয়টো কিয় বেয়া পায় কিয় টান হয় তাৰ বহুত কাৰণ আজিকালি দেখা পোৱা গৈছে, বুজা গৈছে। আৰু অংক বেয়া পোৱা মানুহ ভাল পোৱা হৈছে, অংক ভাল কৰা হৈছে। ইয়াৰ কাৰণে লাগে অলপ শিক্ষকসকলৰ কিছু শিক্ষকতাৰ বিষয়ে, বিশেষকৈ গণিতৰ ক্ষেত্ৰত কিছুমান কথা জানিবলগীয়া কথা আছে। যেনে অতি সাধাৰণ যে কিবা এটা, অকল অংকৰ ক্ষেত্ৰতে নহয়, যে কিবা এটা বিষয় যদি ছাত্ৰ বা ছাত্ৰী এগৰাকীয়ে টান পাইছে বা বেয়া পাইছে বা নোৱাৰিছে, পৰীক্ষাত কম নম্বৰ পাইছে, তেতিয়াহ'লে তেওঁ সেইটো নোৱাৰে বুলি বা তেওঁ বুদ্ধিবৃত্তি কম, এনেকুৱা এটা ধাৰণা সোমোৱাই দিয়া হয় বা বহু ক্ষেত্ৰত অভিভাৱক, এইটো একদম ভুল কথা, সেইটো কৰিব নালাগে এটা। আৰু দ্বিতীয়তে, প্ৰত্যেকৰে জ্ঞান আহৰণ কৰা শক্তিটো বেলেগ বেলেগ ধৰণে আছে। কিছুমানে ছবি আঁকিও শিকিব পাৰে, কিছুমানে মুখস্থ কৰি শিকিব পাৰে, কিছুমানে বা ভাবি চিন্তি শিকিব পাৰে, এনেধৰণৰ ধৰণৰ। কিন্তু কি ধৰণে ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে সহজে কথাবিলাক আয়ত্ত কৰে সেইটোও শিক্ষকজনে জানিব লাগে। আৰু এইবিলাক বৰ টান কথা নহয় শিক্ষকৰ কাৰণে, সঁচা কথা ক'বলৈ গ'লে। অৱশ্যে শ্ৰেণীটো বহুত ডাঙৰ হ'লে অলপ অসুবিধা, কিন্তু অতি কম সময়ৰ ভিতৰতে জানিব পাৰি। আৰু তাৰোপৰি আজিকালি আন কৌশল কিছুমান হৈছে যে সহযোগৰ শিক্ষা, ল'ৰা ছোৱালীয়ে যদি ইজনে সিজনক সহযোগ কৰে তেতিয়া সহজে শিকিব পাৰে, আৰু সেই তেতিয়া শিক্ষকৰো সহায় হয়। একেটা শ্ৰেণীতে বেলেগ বেলেগ ধৰণৰ ছাত্ৰ ছাত্ৰী থাকে, এই সহযোগে সহযোগ কৰি শিকিবলৈ দিলে। আমাৰ ইয়াত এটা বৰ বেয়া কথা যে প্ৰতিদ্বন্দ্বিতাটো বৰ বেছিকৈ চলে, প্ৰথম হ'লে কিমান, দ্বিতীয় হ'লে কিমান, প্ৰথম হৈছে নাই, দ্বিতীয় হৈছে নাই, আমাৰ দিনতো আছিলে, সেইটোৱে বৰ বেয়া কৰে। কাৰণ ইজনক সিজনৰ মাজত প্ৰতিদ্বন্দ্বিতা কৰে, সহায় সহযোগ কৰে, কিন্তু এটা শ্ৰেণীত একে বয়সৰ ল'ৰা ছোৱালীয়ে আদান প্ৰদান কৰি বেছি শিকিব পাৰে আৰু সকলোৰে কাৰণে এনেকুৱা এইচব কথা আছে। আজিকালি এইবিলাক বহুত চৰ্চা হৈছে, বহুতো আলোচনা হয়, কৰ্মশালা পাতে, সেইবিলাক কথা আছে। সৃষ্টিকৰ্তাই আমাক দেখিছোঁ হাতকেইখন যে দিছে, হাতৰ আঙুলিৰ পাপবিলাক, এইবিলাক মানে এখন নেওঁতা বুলি আমি গণ্য কৰিব নোৱাৰোঁ নে? এই এই নেওঁতাখন কিন্তু যিমানেই মানে পঢ়া শুনাত মানে পাৰ্গত নহওক আৰু একেবাৰে অশিক্ষিত হ'লেও, কম পঢ়া হ'লেও, যে আঙুলিৰ পাপকেইটা ব্যৱহাৰ কৰে কিবা এটা গণনা কৰাৰ ক্ষেত্ৰত, আপুনি কি কয়? এইটো খুব কথা। আচলতে আমাৰ মানুহৰ দেহাটো বৰ ভাল বস্তু, অতীজৰে পৰা তোমাৰ দেহাতে অকল গণনা কৰাই নহয়, জোখ মাপৰো সকলো অস্ত্ৰ বা সকলো আহিলে দিছে। আজিকালি আমাৰ মানুহে এইডাল ফিটাডাল লগায়, আগৰ দিনত এবেগেট দুবেগেট দৰ্জীবিলাকো আৰু হাতৰ আঙুলি আৰু তোমাৰ এতিয়া জোখিবলৈ, আগৰ দিনত ভৰিৰে জোখে, এক ফুট দুই ফুট, ফুট মানে কি ভৰি, অৱশ্যে তোমাৰ আগৰ দিনৰ মানুহবিলাকৰ ভৰি যে দীঘল আছিল গম পায়, বেছিভাগৰে 12 ইঞ্চি, তাৰপিছত তোমাৰ
সেইদরে এইছে বড় ধুনিয়া কাহিনীও আছে বহুত হয় হয় এক গজটো কিমান এক গজটো মানে যে নাকৰ পৰা হাতখন মেলি দিলে এক গজ হয় অ এক গজ এটো স্যার এটো জুকি সাইজে হয় নে এটো আসলে মানে ধরি ল এটা হিসাব তুমি আসলে নেব পারে আসলে হয় সৌন্দর্য পরিকাতে এইবিলাক জুকে নাই তো কিমান জুক জুকে আচ্ছা অলপ ইফাল কিবা লৈছিলে এটা কাহিনী আছে যে এক গজটো কার হাতৰ জোখ হব সেইটোলৈ বহুত গণ্ড লৈছিলে তেতিয়া মই পাহৰিলোঁ ৰজা ইংলেণ্ডৰ ৰজা হেনৰী তৃতীয় নে কোনে কৈদিলে যে তেওঁৰ হেৰি মতে হ'ব তেওঁৰ নাকৰ পৰা আঙুলি মূলে যিমান সেইটোৱে এক গজ যে ৰজাৰ বৰ বিপদ হ'ল যেতিয়া মানুহৰ অলপ আচল হিচাপ লাগিবলগীয়া হিচাপে ৰজাৰ ওচৰলৈ দৌৰিলে কিন্তু সেইকাৰণে এটা হেৰিও আছিলে এটা কথা ওলাইছিল যে হি ইজ দি ৰিয়েল ৰুলাৰ অফ ইংলেণ্ড তেওঁ আচল ৰুলাৰ ৰুলাৰ মানে জোখমাপৰ হেৰি না সেইকাৰণে সেইকাৰণে শৰীৰটোৱে আমাক বহুত বস্তু দিয়ে আৰু গণিবলৈ জুখিবলৈ আঙুলি পাপ চাপ বেলেগ বেলেগ পদ্ধতি আছে সেইবিলাক ব্যৱহাৰ কৰিলে এইটোৱে হয় যে সংখ্যাটো যে এটা প্ৰয়োগ কৰিব পৰা বস্তু আৰু তাৰ কাৰণে যে নিজৰ দেহটোৱে আছে এইটো বৰ ভাল কথা এইবিলাক শিকাব লাগে এই এই প্ৰশ্নটোৰ লগতে জড়িত মই এটা প্ৰশ্ন কৰোঁ আমি দেখা পাওঁ যে অশিক্ষিত ঘৰে ঘৰে কাম কৰা বাইবিলাক শিক্ষা দীক্ষা একেবাৰে নথকা কিছুমান আছে স্কুললৈ গৈ পোৱা নাই কিন্তু অংক ভুল কৰা বা শুদ্ধ কৰাৰ অভিজ্ঞতা পৰীক্ষা তেওঁলোকৰ নাই কিন্তু তেওঁলোকে প্ৰাপ্য পইচাকেইটা বৰ শুদ্ধকৈ উলিয়াই দিব পাৰে সি এটা গণনা কৰে এই গণনাবোৰ যেতিয়া শুদ্ধ হৈছে এইবোৰ নিশ্চয় চাবলগীয়া কথা এইবোৰ সংৰক্ষণ কৰিব নোৱাৰিনে মই ভাবো এইটো সংৰক্ষণৰে কথা হ'ব পাৰে আছে কিছুমান বহুতো সংৰক্ষণ আছে যেনেকে গণিব পাৰা কেনেকে সহজে উলিয়াব পাৰে এইবিলাক আছে আৰু যাৰ যিটো ক্ষেত্ৰত যেনেকে ব্যৱহাৰ প্ৰয়োজন যেনেকে দৰ্জীয়ে কাপোৰ জোখা বা কিমান ক'ত কাটিব লাগিব কিমান বাদ দিব লাগিব সেই কাঠ মিস্ত্ৰীৰ কথাটো সেইটো আছে সেইবিলাক আচলতে সেইবিলাক তুমি ঠিকেই কৈছা সেইবিলাক সংৰক্ষণ কৰি যাৰ কাৰণে যিটো প্ৰয়োজন সেইটোকো আৰম্ভ কৰে আজি এটা ধৰা ল'ৰা এটা কাঠ মিস্ত্ৰী ল'ৰা আছে যে তাক অংক শিকিবলৈ দিছে সেই শিকোঁতে দেউতাকে কেনেকৈ ব্যৱহাৰ কৰে সেইবুলি সেই সংখ্যা কিন্তু তেনেকৈ শিকাব পাৰে তাক কোনখিনি সেই তেতিয়া দেউতাকে গৈ ক'বগৈ এইটো এনেকৈ আগৰ দিনত আমাৰ অংক যেতিয়া প্ৰথমে অসমীয়া মানুহৰ মাজত শিকাবলৈ লয় এইটো ব্ৰাউন বনছেনেও লিখি গৈছে মানুহবিলাকৰ বিৰাট আনন্দ আনন্দ এইটোৱে মাটি জুখিব পৰা হৈছে ইটো সিটো সীমাৰ যেতিয়া হেৰি গণ লাগে তেওঁলোকে জুখিব ল'ৰা ছোৱালী অংক স্কুলত শিকে আহি সেইটোকে প্ৰয়োগ কৰি দেখাব পাৰে সেই মাটি বাৰী লৈ পেলাই তেনেকৈ ধৰা সেই খেতি কৰোঁ ল'ৰা ছোৱালীকো তেতিয়া বা দেউতা মাক দেউতাকো এটা অংশ লয় আজিকালি আগৰ দিনত আমাৰ নেওতাখন গাই পেলাই আমাৰ কিবা এটা হিচাপ উলিয়াবলৈ নেওতাখন আওৰাওঁ নহয় জানো আজিকালি সৰু এটা হিচাপ কৰিবলৈ হ'লেও শিক্ষিত মানুহে যি দেখিছোঁ মানে কেলকুলেটৰটো উলিয়াই মোবাইলটোতো সকলোবিলাক পায় এই মোবাইলটো উলিয়াই লয় এই এইটো আমাৰ দিন বাৰবিলাকৰ ক্ষেত্ৰতো আমাৰ আগতে এটা কথা আছিলে সকলো মানুহে কৰে যে আজি সোমবাৰ বুধবাৰ হ'লে কোন তাৰিখ হ'ব এটা হিচাপ কৰিবলৈ মানুহ মানে এটা ব্ৰেইন ৱৰ্কটো কৰে আজিকালি সেইটো নকৰে পকেটৰ পৰা মোবাইলটো উলিয়াই তাৰ দিনবাৰটো চাই লয় এই কথাটো ইতিবাচক আৰু নেতিবাচক প্ৰভাৱটো কওকচোন নহয় এইটো সঁচাকৈ বৰ বেয়া কথা ইয়াৰ প্ৰভাৱ নেতিবাচকে এই যে বহুতে কয় যে আজিকালি মুখস্থ কৰাটো একো প্ৰয়োজনীয় কথা নহয় কিন্তু মুখস্থ কৰাটো কেৱল পূৰণ ফল বা বৰ্গমূল আদি সহজে উলিওৱাটো কথাই নহয় ইয়াৰ লগত পূৰণ ফলটো কিয় কেনেকৈ হৈছে সেই সূত্ৰটো শিকাব পাৰি আৰু দ্বিতীয় আটাইতকৈ ডাঙৰ কথা হৈছে যে মগজটোক যে প্ৰয়োগ কৰিব লাগিছে এইটো পৰিশ্ৰম এইটো একদম আজিকালি মেডিকেলৰ মতেও সত্য যে আমাৰ মগজকো পৰিশ্ৰমৰ দৰকাৰ যেনেকৈ দেহা হাত ভৰি চবৰ আমাৰ অংগ প্ৰত্যংগবিলাকৰ পৰিশ্ৰম হ'লে বেছি সি শক্তিশালী হয় বেছি সুচল হয় ঠিক তেনেকৈ মগজকো প্ৰয়োগ লাগে অলপতে মাজতে কওঁ এটা কথা পঢ়িলোঁ যিটো কথা পাহৰি যোৱা অসুখটো এইটো হ'লেকে তেনেকুৱা কোনো মেডিচিন থাকিব নোৱাৰে এইটো হৈছে আমাৰ মগজুটো সদায় সৰু সৰু কথা
হাত কার্যক্রম করে হিসাবর কথা কৈছে মগজু যে পরিশ্রম করব লাগে এই কথা আমি গোটেই জীবন প্রয়োগ করব লাগে আর তার বেলেগ মানে পটকে সর কথা এটা কিন্তু কেবছরমান আগতে মূল ক্যান্সারের শুশ্রূষা করবল হয়েছিল মূল বড় ভয় লাগছিল যে সব পাহরি যাব নাকি অঙ্ক শঙ্ক যা শিকিল মানে ভাবিল যে মগজটা ঠিকই রাখব লাগব সেই কারণে এটাও যাতে মানে মগজটা প্রয়োগ করো সেখানে মানে করেছিল কি তাত যত যে রিহেব সেন্টার আসিল তাত বহুত নার্স কেবাটাও শিফট বেলেগ বেলেগ শিফট আহে এই নার্সবিল মানে প্রত্যেকের নাম সুদু কোরপা আছে এই একটা কারণে যে মানে নামটা মনে রাখবলে চেষ্টা করি পিছদিন যেটা আইব তাক নামকাড়ি মাতিম আর কোরপা আছে কি সেইটো যথেষ্ট কাম দিলে মূল মগজক পরিশ্রম দিলে বড় সহজ হওয়া নাছিলে যথেষ্ট কিন্তু আরো তার সুফল পালো এই নার্সবিল খুব ভাল পালে কারণ নাম সবই বেশিরভাগ মানুষ বড় রুগী যত থাকে বয়সে মানুষ বেয়া ব্যবহার করে সেই নার্স বা এনেক অনেক টানকে মাতে মানে যে নামকাড়ি মাতো তাহলে খুব ভাল পায় এই মানে উপকারও পাইছো তাকে কইসো যে মগজের পরিশ্রম লাগে আর অঙ্কর নিচিনা ভাল বস্তু না মগজের পরিশ্রম আপনি কইছে ন এটি গুরুত্বপূর্ণ কথা মগজের পরিশ্রমের কারণে অঙ্কর নিচিনা ভাল বস্তু না যথেষ্ট ভাল লাগে স্যার এটা আমার অসমিয়া মাধ্যম স্কুল বিলাকর কথা আপনার লগত অকমান পাতো অসমিয়া মাধ্যম স্কুল বিলাকর এটা অবস্থা বেয়া বলেই নকো সংকটজনক এটা অসমিয়া মাধ্যম স্কুল বিলাকর স্যার কেনেকুৱা এটা অবস্থা হয়েছে জানে ঘরে ঘরে ছাত্র ছাত্রী বিচারিব লাগে আর স্কুল বিলাকর লড়া ছোৱালীৰ সংখ্যা আপনি দেখিলে সচায় ভয় লাগে আর দুঃখ লাগে আমি পড়ি থাকতে কেনেকুৱা লড়া ছোৱালীয়ে সিট নাপায় কেনেকুৱা এটা অবস্থা হয় আর তাৰোপৰি অভিভাবক বিলাকৰ কথা যদি আপনি চায় অভিভাবক সকলৰ অসমিয়া মাধ্যমত পঢ়া যে দেখিছে পড়া শুনা নাই কাম করা বাই এইবিলাক লড়া ছোৱালী ঠেলাওয়ালা রিক্সাওয়ালা মানে নিজে মোৰ নিজের অভিজ্ঞতারপা কৈছো অসমিয়া মানুষ মাধ্যমের স্কুলবিলাক আমার কেবা কাউন্সিলিং করবলে যাবলগা হয় তেতিয়া দেখিছে এটা এইবিলাকর এটা ইংরাজি তার ইয়ার বিপরীতে ইংরাজি মাধ্যমের স্কুলবিলাক যদি চাও তেতিয়া কি হয় সিহঁতর অভিভাবক সকল বেশ জনা বুঝা লড়া ছোৱালীর প্রতি অতি সচেতন আর সেইটুকুই গয়না লয় ইংরাজি মাধ্যমের স্কুল আর অসমিয়া মাধ্যমের স্কুলবিলাকর মধ্যে যেটি দৌরাত্ম তাত ইংরাজি মাধ্যম বহুত আগবাড়ি গেছে অসমিয়া মাধ্যমের স্কুলসমূহে এতিয়া এই ঘাটি কেন পূরাব যেহেতু সকল আগ্রহী ইংরাজি মাধ্যমের স্কুলবিলাকর নামভর্তিকরণের কারণে মানে সচাকে কথা কিন্তু মানে বহুত অভিভাবক পাইছো স্কুলের ছাত্র ছাত্রীও আহে মূর হয় একটা বড় ডাঙর ভুল ধারণা আছে মানুষ যে ইংরাজি মাধ্যমত পড়েহে শিক্ষা হব পারে ভালকে সেইটা একেবারে মানে মিছা কথা যে ইংরাজি পড়লে ইংরাজি ভাষাত পড়লে যদি সকল সফল হল তো আমেরিকা ইংল্যান্ডের সব সকলবিলাক মানুষই শিক্ষিত হব লাগিছিল ইঞ্জিনিয়ার সাইন্টিস্ট হব লাগিছিল সেইটো নহয় অর্থাৎ মাধ্যমটো একটা বাহনে তার উপর ইমান গুরুত্ব দিয়া কোনো কারণে আর বহুতে ভাবে যে আমি অসমিয়াত শিকিলে বৈজ্ঞানিক হব নোৱাৰিব বা ভালদরে কাম করব না একদম মিছা কথা আমার অসমৰ যিমানবিলাক ডাঙৰ বৈজ্ঞানিক হৈ গৈছে বেশিরভাগে মূল বিন্দু আছিলে ডক্টর কুমুদ বৰা তেওঁ ইউনাইটেড নেশ্যনসর সাইন্টিফিক সেক্রেটারি হয়েছে তেওঁ ষষ্ঠ শ্রেণীলৈকে অসমীয়া মাধ্যমতে পড়ছিল নর্মাল স্কুলত পড়ছিল অর্থাৎ তাত ইংরাজি শিকাই নাছিল তার তেনেকে আমার জিতেন বৰপূজা আছিল ইন্টারন্যাশনাল মন্ত্রী ফান্ডর তেওঁ এজন ডাঙৰ বিষয়া আছিলে অতি মানে সন্মান তেওঁ যোৰহাট গভৰ্ণমেণ্ট হাই স্কুল অসমীয়া মাধ্যম অর্থাৎ শিক্ষার মাধ্যমটো কারণে একটু আনহাতে আজিকালি এইটো সকল পণ্ডিতসকলে গ্রহণ করে যে শিক্ষাটো যদি দ্বিভাষী হয় বাইলিংগুয়েল হয় অর্থাৎ দুটা ভাষাৰে যদি শিক্ষাটো পায় সেইটো সেইসকল সৌভাগ্যবান কারণ তেওঁলোকে ভালদরে শিকিব পাৰে এতিয়া মই আনকি ইংল্যান্ডত যাওঁতে ইংরাজির লড়াকো ইংরাজি শিকাবলগা হয়েছিল মানে ভুল ধরবলগা হয়েছিল কারণ আমি অসমীয়া ভাষাটা শিকিবলে গেছিল শিকিছো আর অসম কিবা এটা বস্তু ইংরাজি অসমীয়া দুইটা ভাষাৰে শিকিছো
আপুনি নিজে অসমীয়া মাধ্যমত পঢ়িছেনে? অঁ একদম অসমীয়া মানে খাটি অসমীয়া আৰু কোনো এতিয়াও মই যেতিয়া বোৰ্ডত কেতিয়াবা অংক কৰোঁ পুৰণৰ নেতা মাতে অসমীয়াত ল'ৰা ছোৱালীবিলাকে হাঁহে যে কেমলাৰে ভাই মই এনেকৈ শিকিছোঁ এনেকৈ পাৰিম তহঁতে চিন্তা নকৰিবি তহঁতে মুখস্থ কৰিলে এনেকৈ কৰিব ছাৰ এতিয়া মোৰ কথাটো কৈছে এতিয়া বস্তুৰ মাধ্যমটোৰ কথালৈ থকা নাই এতিয়া অসমীয়া মাধ্যম আৰু ইংৰাজী মাধ্যমৰ যিটো স্থিতি এতিয়া আকাশ পাতল পাৰ্থক্য হৈছে তাৰমানে মানদণ্ডটোৰ পাৰ্থক্য আহিছে মই এইটো ক্ষেত্ৰত আমাৰ শিক্ষা ব্যৱস্থাটোৱে অতি দুখ দিব লাগিব শিক্ষাৰ বিষয়ে সকলোকে দুখ দিব লাগিব কিন্তু ইয়াৰ প্ৰত্যুত্তৰো জাতীয় বিদ্যালয়বিলাকে দিছে দেই কিছুমান জাতীয় বিদ্যালয়বিলাকে সেইবিলাকে আদৰ্শ বিদ্যালয় সেইবিলাকৰ ছাত্ৰ ছাত্ৰীয়ে বেছি মানে ভাল চাকৰি সফলক সেইটো ক'বলৈ নাযাওঁ তেওঁলোকৰ অন্তত আত্ম পৰিচয় আৰু যি নিজৰ ওপৰত যিটো বিশ্বাস হৈছে সেই ছাত্ৰ ছাত্ৰীসকলৰ যিটো বিশ্বাস আছে আন ছাত্ৰ ছাত্ৰী নাই এটা আৰু এটা কথা সোমাই আছে এটা ক্ষতিবিলাকৰ ক্ষেত্ৰত স্কুলৰ ক্ষতিবিলাক বিভিন্ন দল সংগঠনবিলাকে বন্ধ দিয়ে বন্ধটো ইয়াত অতি সহজ কথা হৈ গৈছে যে কিবা এটা তেওঁলোকৰ যিটো ডিমাণ্ড দিছে সেইটো যদি নহয় তেতিয়াহ'লে প্ৰথম কথা হ'লে বন্ধটোৱে আৰম্ভ কৰি দিয়া হৈছে আজিকালি তাৰপৰা কৃত্ৰিম বানপানী আৰু এইবিলাকে যথেষ্টখিনি অসুবিধাত পেলায় আৰু অসমীয়া মাধ্যমৰ স্কুলবিলাকৰ ওপৰত এইটো বেছিকৈ প্ৰভাৱটো পৰে গতিকে এই ক্ষতিবিলাকৰ কথা লৈ এইবিলাকক লৈ আপুনি কি ক'ব এইটো একদম সহজ আমাৰ মানে আচৰিত লাগে যে আমাৰ মানুহবিলাকে এইটো কেলেই কৰিব নকৰে এতিয়া আমেৰিকাত নিয়ম হৈছে যে বছৰি কিমান দিন স্কুল বহিব লাগিব সেইটো একে ধৰি দিয়া আছে আৰু কিবা কাৰণে যদি ক্ষতি হ'ল আনকি ধুমুহা বা বানপানী সেই দিনটো পূৰাবই লাগিব বেলেগ এটা দিনত সেইকাৰণে গৰমৰ দিনত বা যেতিয়া বন্ধৰ দিনত এইবিলাক পূৰোৱা নিয়ম সেইটো কৰিবই লাগিব নহ'লে মানে স্কুলৰ বিষয়াসকলো দুখ আৰু আনকি ল'ৰা ছোৱালী অভিভাৱকো ধৰিব এইটো ইংৰাজী মাধ্যমৰ স্কুলবিলাকত কৰিছে এতিয়া মানে দিল্লী পাব্লিক স্কুলত দেখিছোঁ অঁ এইটো আমাৰ চবৰে গৈ চাওঁ এইটো একেবাৰে ভোট দিবৰ সময়ত যিসকল কেণ্ডিডেট হৈছে ক'ব লাগে যে তোমালোকে মানিব লাগিব নহ'লে আমি তোমাক ভোট নিদিওঁ এনেকুৱা ধৰণৰ কৰিব লাগে আৰু সেইটো চৰকাৰে কৰিব লাগে চৰকাৰে শিক্ষা বিভাগে কৰিব লাগে কিন্তু শিক্ষা বিভাগো আজিকালি মই নিজে যি গম পাওঁ মই নিজে এখন স্কুল কৰি আছোঁ তুমি যিটো কৈছা সেইটো মই ভালদৰে জানো এতিয়া মই বেছিকৈ দুখীয়ামানৰ ল'ৰা ছোৱালীৰ অঞ্চলত পাতিছোঁ এখন প্ৰাথমিক বিদ্যালয় আৰু এখন হাইস্কুল সেই হাইস্কুললৈ এতিয়া ল'ৰা ছোৱালী কমি গৈছে তেওঁলোকে কৈছে আন স্কুলত চৰকাৰী স্কুলত চাইকেল দিয়ে সেইকাৰণে মই ভাই লোভ লগাই শিক্ষা দিব দৰকাৰ নাই আমি তোমালোকে ভাল শিক্ষা দিয়া আৰু যদি এই শিক্ষাটো দেখি আহে যে সেইটো কিন্তু যদি আমি চৰিত্ৰটো নষ্ট কৰিব নালাগে যে আমি এতিয়া স্কুলবিলাকত সেইকাৰণে আৰু ছাৰ বৰ্তমান এতিয়া দেখা যায় অসমৰ ডাঙৰ ডাঙৰ মাধ্যমিক স্কুলবিলাক বা উচ্চতৰ মাধ্যমিক স্কুলবিলাকতো এই পৰীক্ষাৰ জোনবিলাক পৰে আৰু তেতিয়া আৰু পৰীক্ষাৰ কেন্দ্ৰবিলাকো পৰে যেতিয়া সেইবিলাক পৰে ফেব্ৰুৱাৰী 12 তাৰিখমানৰ পৰা ফেব্ৰুৱাৰী মাহৰ পৰা পৰীক্ষা আৰম্ভ হয় আৰু এপ্ৰিলৰ 10 তাৰিখ মানে বিহুৰ আগলৈকে পৰীক্ষা চলি থাকে এই পৰীক্ষা থকাটো ভাল কথা কিন্তু কথা হ'ল কি সুকীয়া এটা পৰীক্ষা গৃহ নাই একেখন স্কুলতে দিয়ে পাঠদান যত হয় তাকে দিয়ে যিটো কাৰণে স্কুলখন বন্ধ দিব লগা হ'ল এই গোটেই সময়ছোৱাত তেওঁলোকৰ স্কুলৰ যিবোৰ ল'ৰা ছোৱালী তেওঁলোকৰ কি হয় নিয়মিতভাৱে যিটো পাঠ্যক্ৰম স্কুললৈ আহি যায় সেইবিলাকৰ পৰা তাহাঁতে বঞ্চিত হ'ল পঢ়াৰ সেইটো ক্ষতি হ'ল গতিকে এই ঘাটিবিলাক এইবিলাকৰ কাৰণে কি কৰিব লাগিব নহয় একে কথা বেআইনি যদি স্কুলটো বহিবই লাগিব ইমান দিন সেই পৰীক্ষাৰ কাৰণে যদি ইমানেই দিবলগীয়া হৈছে তেওঁলোকে সেই বন্ধ দিনত সেই দিনকেইটা পূৰাব লাগিব আৰু এইটো নহ'লে সেই নিয়মটো হ'লে আমাৰ যিসকল চৰকাৰে হয়তো পৰীক্ষাবিলাক পতাৰ সময় বা আন সময়ত উলিয়াব পাৰে তেনেকুৱা ধৰণৰ হ'ব কিন্তু মূল কথা হৈছে যে স্কুল কিমান দিন বহিব লাগে বছৰত সেইটো একদম সেইটো নহয় কেলেণ্ডাৰ নহয় সংখ্যাটো যিমান দিন বছৰি 180 দিন পাঠদান হ'বই লাগিব যিয়ে নহওক দিয়া নাই কিন্তু এইটো একে সহজ কথা এইটো অতি আৰু অতি কি বুলি ক'ম যুক্তিসংগত কথা আৰু সহজে প্ৰয়োগ কৰিব কথা
আমাৰ হয়তো শিক্ষা বিষয়াসকলেও ভাল পায়, আমাৰ ছুটি মাষ্টৰো বোলে হয়, আমাৰ বন্ধু ভালে পায়, বহুতে ভালে পায়, ফুৰিব চুৰিব যাব পাৰে, কিন্তু সেইটো অতি অতি প্ৰয়োজন, এইকাৰণে প্ৰয়োজন যে শিক্ষাটো কিমান গুৰুত্বপূৰ্ণ বস্তু, তাক অভিভাৱক ছাত্ৰ ছাত্ৰী সকলোৱে বুজিব লাগে, আচল কথা সেইটোৱে আটাইতকৈ ডাঙৰ কথা। ছাৰ আৰু এটা প্ৰশ্ন কৰোঁ আপোনাক, শূন্যটো এটা অতি তাৎপৰ্যপূৰ্ণ সংখ্যা, আৰু এই শূন্যৰ জন্মস্থান আপুনি নিশ্চয় জানে আৰ্যভট্টৰ দিনত ভাৰতবৰ্ষতে হৈছিলে, আৰু এই শূন্যৰ জন্মস্থান আমাৰ ভাৰতবৰ্ষ আজি এই অংকৰ ক্ষেত্ৰত কেনেকুৱা বুলি ভাবিছে? শূন্যটো মই তাৎপৰ্যপূৰ্ণ বুলি এইটো কাৰণেই কৈছোঁ, মানুহে শূন্যটো কেতিয়াবা আগফালে বিচাৰে, কেতিয়াবা পাছফালে বিচাৰে, আগফালে যেতিয়া বিচাৰে তেতিয়া তেওঁলোকে এতিয়া ধৰি লওক মানুহৰ ৰোগৰ কথা যেতিয়া পৰীক্ষা কৰিবলৈ যায়, শৰীৰত কিবা ৰোগ আছে নেকি, তেতিয়া শূন্যটো বিচাৰে যে মোৰ ৰোগ মুক্ত, ৰোগ শূন্য এটা শৰীৰ, কিন্তু সম্পত্তিৰ বেলিকা, নিজৰ পাৰদৰ্শিকতাৰ বেলিকা কিবা এটা সংখ্যাৰ লগত জোৰা দি কৰাই সোঁফালে থাকিবলৈ বিচাৰে, গতিকে ইয়াৰ তাৎপৰ্যটি বেলেগ। গতিকে এই শূন্যৰ জন্মস্থান ভাৰতবৰ্ষৰ কথা কওকচোন, আপুনি কেনেকুৱা বুলি ভাবে এতিয়া স্থিতি অংকৰ ক্ষেত্ৰত? অংকৰ ক্ষেত্ৰত আচলতে ভাৰতৰ পৰা বহুত ভাল ভাল গণিতজ্ঞ ওলাই আছে সদায়, আৰু আমেৰিকা নালাগে, বহুত পৃথিৱীৰ বহু বহু দেশত ডাঙৰ ডাঙৰ গণিতজ্ঞ আছে ভাৰতীয়, আৰু প্ৰায় বেছিভাগ বিশ্ববিদ্যালয়তে ভাৰতীয় অধ্যাপক আদি আছে। বহুতো লগ পাওঁ, বহুত জানো, বেছিভাগে বহুত ভাৰতীয় শিক্ষকে ভাল শিক্ষক বুলি মানে ভাবে, যেনেকে ভাৰতীয় ডাক্তৰকো বহুতে ভাল পায়, চিকিৎসকবিলাকো ভাল, আৰু এইটো কথা হৈছে যে আমাৰ যিটো পৰম্পৰা আছে, আমাৰ যিটো সামাজিক পৰম্পৰা চলি আহিছে, আমাৰ দিনত আন মানৱীয় গুণ বেছি আছিল ভাৰতীয়সকলৰ আন দেশৰ তুলনাত, এতিয়া মানে আমাৰ পৰিয়ালৰ গাঁথনি, ইজনৰ সিজনৰ প্ৰতি দায়িত্ববোধ এইবিলাক আছিলে, আজিকালি অৱশ্যে সেইবিলাকো হেৰাইছে, কিন্তু সেইবিলাক কাৰণে এই শিক্ষক বা চিকিৎসক ৰূপে ভাৰতীয়সকলৰ খুব নাম, কাৰণ তেওঁলোকৰ এটা আন্তৰিকতাৰে কামবিলাক কৰে, তাত দেখা যায় তুলনা, আৰু সেইটো তেওঁলোকে ভালকৈ দেখে, সেইকাৰণে বহুত চিকিৎসক আৰু গণিতজ্ঞ বহুত আছে, বহুত আছে, বৰ ভাল লাগিল শুনি কথাটো, সঁচাই গৌৰৱ কৰিব পাৰোঁ নহয়, সঁচাকৈ গৌৰৱ কৰোঁ, আৰু আমি এই সেইকাৰণে এতিয়া ভাৰতীয় বুলিলে আমাক যথেষ্ট সন্মান কৰে, ভাৰতীয় শিক্ষক বা ভাৰতীয় চিকিৎসক। ছাৰ আপোনাক পিছত মই আকৌ এবাৰ সুধিম ফলি লোৱা বুৰঞ্জীৰ কথালৈ, এটা কথালৈ আহোঁ, আপোনাৰ ফলি লোৱা বুৰঞ্জী মানে ফণীধৰ দত্ত, তেখেতৰ কিমান দাৰিদ্ৰতাৰ মাজৰ পৰা, আপোনাৰ পিতৃৰ কথা কৈছোঁ মই, দাৰিদ্ৰতাৰ মাজৰ পৰা আহি পেলাই তেখেতৰ কথা শুনিলে আচৰিত লাগে, কিমান ঘৰৰ বস্তু বিক্ৰী কৰি, পুৰৈ খা খেতি কৰি সেইবোৰ বিক্ৰী কৰিছিলে, খেতি কৰিছিলে, তেনেকৈ তেওঁ মানে পইচাৰ যোগাৰ কৰিব নোৱাৰিছিলে পঢ়াৰ কাৰণে, কিন্তু অদম্য শক্তি আৰু আগ্ৰহৰ বাবে তেওঁ মানে পঢ়াত, সদায় তেওঁ পঢ়াত মনোনিৱেশ কৰিব পাৰিছিলে, ইমান দাৰিদ্ৰতাক তেওঁ নেওচিব পাৰিছিলে, এই সংগ্ৰামত তেওঁ পিছলৈ জয়ী হৈছিলে, কিন্তু সেই সময়ত তেখেতৰ যি ভয়ংকৰ দাৰিদ্ৰতাৰ কবলত পৰি আছিলে 1921 চন, আৰু আজি 2015 চন, 2015 চনৰ মই এটা কথা কওঁ, অলপতে তেজপুৰত এজনী ছোৱালীয়ে কলেজত নামভৰ্তিকৰণৰ বাবে ভিক্ষাৰ পাত্ৰ লৈ ঘৰে ঘৰে ভিক্ষা কৰিছিল, ৰাজপথলৈ ওলাই আহিছিলে ভিক্ষা বিচাৰি নামভৰ্তিৰ কাৰণে, গতিকে সেই মানে প্ৰায় 100 বছৰৰ ব্যৱধান, সময়ৰ গতিৰে যদি হিচাপ লওঁ, আজিও এনেকুৱা এখন প্ৰতিচ্ছবি দেখিবলৈ পাওঁ, এইটো এইটো সঁচাই দুখ, অকল তেওঁই নহয়, ভিক্ষা কৰাজনেই নহয়, আৰু বহুত দৰিদ্ৰতাৰ কবলত পাৰে, কিন্তু মই অলপতে এটা অকণমান আশাৰ ৰেঙনি দেখিছোঁ, ক'ত এটা প্ৰবন্ধ পঢ়িলোঁ, এজন মানে সাংবাদিকে এটা কথা লিখিছে, তেওঁৰ নামটো হৈছে ৰবীন শইকীয়া, নিয়মীয়া বাৰ্তা নামৰ এখন দৈনিক কাকতত লিখিছে যে স্বেচ্ছাচাৰীভাৱে কোনোবা ওলাই আহিব লাগে, আৰু তেওঁ কোন চামক আঙুলিয়ে দেখুৱাইছে, শিক্ষকসকলক, এতিয়া কলেজ শিক্ষকসকলে যদি স্বেচ্ছাই ওলাই আহে তেতিয়াহ'লে তেওঁ তাত গোটেই নিয়মটো দেখুৱাই দিছে, এই পদ্ধতিটোহে মোৰ বেছি মনোগ্ৰাহী হৈছে, যে কলেজ শিক্ষকসকলৰ দৰমহা তেওঁলোকৰ 40,000 আৰম্ভ হৈ 2000 পূৰা নহয়গৈ, তাৰ আগতেই তাৰমানে শেষ হয়, ধৰি লওক 1.5 লাখতকৈ অলপ বেছি এনেকুৱা হয়,
এই আজিৰ ডেটত আজিৰ তাৰিখত সেইটো হৈ আছে। গতিকে তেওঁলোকে বছৰি যদি 100 টকাকৈও এটা ফাণ্ডত জমা ৰাখে আৰু তেতিয়া 7 লাখ টকা হ'ব, কাৰণ অসমত বহুত বিশ্ববিদ্যালয় আছে, তাত বহুত মানে শিক্ষকৰ সংখ্যা আছে, তেতিয়াহ'লে 7000টা সংখ্যা তেওঁ মানে দেখুৱাই দিছে। গতিকে কিমানখিনি তেওঁ মানে পইচা আমাৰ সংগ্ৰহ হ'ব, আৰু কিবা বস্তুৰি 20000মানকৈও যদি দিয়ে তেতিয়াহ'লে 35জন ছাত্ৰৰ তেওঁলোকৰ মানে অভাৱী ছাত্ৰৰ জোৰা মৰিব। গতিকে এই কামটো যদি কৰিব পৰা যায় তেতিয়াহ'লে কিমান অভাৱৰ পৰা মুক্ত হ'ব ল'ৰা ছোৱালীবোৰ, কেনেকৈ আমাৰ দেশখন শিক্ষিত হ'ব আৰু তেওঁলোকৰ অভাৱ পোষণ হ'ব, নহয় জানো? কি কয় আপুনি এই প্ৰস্তাৱটোৰ ক্ষেত্ৰত? এইটো ক্ষেত্ৰতো আমেৰিকাৰ ভাল আদৰ্শ আছে, ভাল নিয়ম আছে। আৰু এটা কথা যে দৰিদ্ৰসকলক বা তাত অৱশ্যে এতিয়া এই যিসকল মানে হেণ্ডিকেপ বুলি কয়, বিকলাংগী বা যি কোনো অংগৰ কাৰণে বাধাগ্ৰস্ত লোকক সহায় কৰা তাত আইন আছে। আচ্ছা, সেই আইনটো এনেকুৱা যে যি প্ৰাথমিক বিদ্যালয়বিলাক সেইবিলাক অৱশ্যে চৰকাৰী নহয়, চৰকাৰ মানে কি স্থানীয় লোকেল চেল্ফ গভৰ্ণমেণ্ট যিটো কয়, তাত সেইবিলাক চব নিজৰ নিজৰ এলেকাৰ মানুহেই চলায়, নিজৰ নিজৰ এলেকাৰ, কিন্তু চৰকাৰে হয়তো সাহাৰ্য কৰে আৰ্থিকভাৱে বজেন। তাত নিয়ম আছে, যিসকল বাধাগ্ৰস্ত তেওঁলোকে যে স্কুললৈ যায়, আজিকালি একদম বাধ্যতামূলক যে যোৱাটো নিশ্চিত কৰাটো দায়িত্ব সেই প্ৰাথমিক বিদ্যালয়ৰ প্ৰিন্সিপাল বুলি কয়, তাত প্ৰিন্সিপালজনক। আৰু সেইদৰে যিবিলাক হাইস্কুল থাকে, প্ৰত্যেক হাইস্কুলত একোজন কাউন্সিল থাকে, এই যিবিলাক ছাত্ৰ ছাত্ৰীয়ে তাৰপৰা ওলায় সেই স্কুলখনেৰে এইটো দায়িত্ব যে তেওঁলোকে গৈ ঠিক যোগ্যৰূপে য'ত পঢ়িবলৈ বিচাৰে পঢ়াত সহায় কৰি দিয়ে, এডমিশ্যন পোৱাত সহায় কৰা, আৰু তেওঁলোকৰ আৰ্থিক সাহাৰ্যৰ যদি প্ৰয়োজন সেইটো ব্যৱস্থা কৰা। আচ্ছা, এই কথাটো এইটো ইয়াতো কৰিব পাৰে, স্থানীয়ভাৱে প্ৰত্যেক স্থানে যদি, আৰু এইটো ঠিকেই কৈছে যে যিহেতু শিক্ষকসকলেই শিক্ষাৰ দায়িত্বত বা স্কুলখনেই স্কুলৰ দায়িত্বত, যি যি এলেকাত যি স্কুল ছাত্ৰ ছাত্ৰী তেওঁলোকে পঢ়ায়, স্কুলৰ ছাত্ৰ ছাত্ৰী হওক নহওক, সেই এলেকাটোৰ যি ছাত্ৰ ছাত্ৰী ওলাইছে তেওঁলোকৰ অভাৱ অভিযোগবিলাক জনাৰ বা সদায় মনত ৰখাৰ, সেইবিলাক ৰাইজৰ আনৰ হয়তো আনেও আহিব, আগবাঢ়ি আহিব সহায় কৰিবলৈ, কিন্তু তাৰ কাৰণে দায়বদ্ধ হ'ব লাগিব কিছুমান এটকটা সন্থা বা স্কুল বিদ্যালয় বা যে এইটো দায়িত্ব তেওঁলোকৰ দায়িত্ব ওপৰত কৰিব। মই ভাবোঁ সেইটো কৰা উচিতেই। আমি এতিয়াও যে দুখীয়া ল'ৰা ছোৱালী এনেকৈ বিদ্যাৰ পৰা মানে নোপোৱাকৈ থাকিবলগীয়া হয়, সেইটো এটা লাজ লগা কথা। আমাৰ তেতিয়া দিনত বুজিব পৰা কথা আছিলে, তেতিয়া দিনতো আন বহুতো বহুত লোকো তেনেকৈ আহি ওলাইছে, বাণী কাকতি এটা এজন এটা ভাল উদাহৰণ, সেই তেনেকৈ মেধাৰ লোকে আনেও সহায় কৰিছে সেইটো, কিন্তু এতিয়া তেওঁলোকক মানে বাটৰ ভিক্ষাৰী হ'বলগীয়া হোৱাটো মানে অতি লাগে। মই তেনেকুৱা তাকেতো, তেতিয়াৰ দিনত বাৰু সকলোৰে অভাৱ, এতিয়াতো বহুতৰ পইচা, সেইকাৰণে এই শ্ৰেণীটোৰ কথা তেখেতে আঙুলিয়াই দেখুৱাইছে। আৰু মই মাজতে এটা কথা কওঁ, মই আচৰিত হৈছোঁ সেই সময়ত ফণীন্দ্ৰ দত্তৰ দিনত যে বিনন্দ চন্দ্ৰ বৰুৱা, নীলপৱন বৰুৱাৰ দেউতাক, তেখেতে যে আঙুঠিটো খুলি বন্ধুৰ ফৰ্মবিলাক কৰিবৰ কাৰণে উলিয়াই দিছিলে, সেইটো কেনেকুৱা ত্যাগৰ, কেনেকুৱা ধৰণৰ, তেওঁৰ দেউতাক সেইটো ভাগ্য, মাধৱ ভট্টাচাৰ্য আছিল এজন তেওঁৰ বন্ধু, পিছত খৰচ হৈছে, আৰু সুৰেণ বুঢ়াগোহাঁই, পূৰ্ণানন্দ বুঢ়াগোহাঁই, তেওঁলোকেও খুব সহায় কৰিছে, দেউতাই লিখিয়ে গৈছে, মানে সেই সময়ত সহায় কৰা মনোবৃত্তিটো ইজনে সিজনক ধৰা তেওঁ নিজৰ নাছিলে। শৰৎ গোস্বামীয়ে বহুতো সহায় কৰিছিল, শৰৎ গোস্বামীয়েও দেউতাই খুব কৃতজ্ঞ, তেওঁ কিন্তু খুব আৰ্থিকভাৱে প্ৰথম অৱস্থাত দিব নোৱাৰিলেও এইটো নিশ্চিত কৰিছিল যে ই স্কুললৈ যায়।